ভাৰতীয় জনতাৰ পাৰ্টি অসম ৰাজ্যিক কমিটি তথা কেন্দ্ৰীয় কমিটিৰ নেতৃত্বত বিধায়িনী দলৰ বৈঠকৰ জৰিয়তে পৰৱৰ্তীয় বা অহা কাইলৈ শপত গ্ৰহণে মুখ্যমন্ত্ৰী হিচাপে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা দেৱে দায়িত্বভাৰ ল'ব আৰু সেইবাবে বহুত বহুত আমি শুভেচ্ছা জ্ঞাপন কৰিছোঁ সকলোকে সকলো জনগোষ্ঠীক লগত লৈ পেলাই আগবাঢ়ি যাব আৰু অসমৰ সমস্যাবিলাক সমাধান হ'ব বুলি আশা কৰিছোঁ আৰু সকলোৱে জানেই তেখেতৰ যেনেধৰণৰ কাম কাজ কৰি যোৱা এটা মানে চিনাকি দি গৈছে বিগত সময়ত আৰু তেনেধৰণৰ নিশ্চয় আগন্তুক সময়ত তেখেত যিহেতুকে নিজে এতিয়া প্ৰধান দায়িত্বভাৰ লৈছে আৰু সকলো সমস্যাবিলাক সমাধান হ'ব বুলি আশা কৰিছোঁ আমাৰ যিজন নেকি প্ৰাক্তন মুখ্যমন্ত্ৰী ডাঙৰীয়া তেখেততো সকলোৱে এজন মানে আদৰ্শ মুখ্যমন্ত্ৰী নিকা ভাৰপূৰ্ণ মুখ্যমন্ত্ৰী তেখেততো কোনো আঙুলি কৰাব নোৱাৰে আৰু যিহেতুকে আমাৰ এইটো পাৰ্টি নেতৃত্বসকলে কিছু চোৱা মেলা কৰি দায়িত্বভাৰ দিয়ে তেনেধৰণৰ দলৰ সিদ্ধান্ত মতেই হৈছে তেখেতৰ কোনো তেনেধৰণৰ মানে দুৰ্ভেক্স নাই দেখা আমি লাগিব ৰাইজৰ সহযোগিতা পালে নিশ্চয় হয়তো হ'ব পাৰে নহ'বলৈ হ'লে অঁ আমাৰ বিশেষকৈ জনজাতিসকলৰ যিবোৰ সমস্যা মানে বিশেষকৈ স্বায়ত্ব শাসনৰ লৈ পেলাই যিটো নেকি এটা দীঘলীয়াৰ চৰকাৰৰ লগত আলাপ আলোচনা হৈ আছে আৰু এইবাৰ নিশ্চয় আমাৰ শৰ্মাৰ ডাঙৰীয়া দেৱে মুখ্যমন্ত্ৰীৰ দায়িত্ব লোৱাৰ পিছত জনজাতিসকলৰ স্বায়ত্ব শাসনৰ যিটো সমস্যা সেইটো নিশ্চয় সমাধান হ'ব বুলি আমি আশা কৰিছোঁ সেইটোকে টি ভি মাধ্যমৰ জৰিয়তে দেখা পালোঁ যে আমাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা দেৱক আনুষ্ঠানিকভাৱে বিজেপি পাৰ্টীৰ পৰা 5 বছৰীয়া কাৰ্যকালৰ কাৰণে মুখ্যমন্ত্ৰী হিচাপে নিৰ্বাচিত কৰিছে তাৰ কাৰণে আমি বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ তেখেতক আৰু পাৰ্টিকো আৰু নিশ্চয় তেখেতে আমাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই অসমৰ বিভিন্ন জাতি জনগোষ্ঠীৰ সমস্যাৰ লগত তেখেতে জড়িত হৈছে আৰু তেখেতে নিশ্চয় বুজি পাইছে আৰু সেইফালৰ পৰা আমি আশা কৰোঁ যাতে আগন্তুক এই অসম ৰাজ্যখনৰ উন্নয়নৰ দিশত আগুৱাই নিয়াৰ ক্ষেত্ৰত আৰু এই সমস্যাবিলাক সমাধান কৰাৰ ক্ষেত্ৰত নিশ্চয় তেখেতৰ যিটো নেকি পৰিচয় কামৰ পৰিচয় দি আহিছে চাণক্য হিচাপে আৰু এতিয়া যিহেতুকে তেখেতে এজন মুখ্যমন্ত্ৰী দায়িত্বভাৰ লোৱাৰ পিছত নিশ্চয় বহু ধৰণৰ সমস্যাবিলাক সমাধান কৰিব পাৰিব অসমৰ 5খন ৰাজ্যৰ ভিতৰত হিমন্ত বিশ্ব শৰ্মাদেৱে কৈ অহাৰ দৰে ভাৰতবৰ্ষৰ 5খন ৰাজ্যৰ ভিতৰত আমিও অসমখন হয়তো প্ৰথম হ'ব পাৰোঁ অকল তেখেতে কৰিলে নহ'ব আমাৰ অসমৰ ৰাইজেও জনসাধাৰণে কিন্তু তেখেতৰ লগত সহযোগিতা কৰিব লাগিব জনসাধাৰণে যদি সহযোগিতা কৰে নিশ্চয় তেখেতে সেইখিনিলৈকে নিব পাৰিব বুলি আমি আশা কৰোঁ জনগোষ্ঠীসমূহৰ উন্নয়নৰ দিশতো আগবাঢ়ি যাব পাৰিব আৰু আমাৰ যি দীঘলীয়া এটাৰ সমস্যা আছে যে স্বায়ত্ব শাসনক লৈ পেলাই যেনেধৰণৰ আলাপ আলোচনা হৈ আছে গভৰ্ণমেণ্টৰ লগত এই স্বায়ত্ব শাসনৰ সমস্যাৰ যিটো নেকি 6ষষ্ঠ অনুসূচী এই সমস্যাটো এটাৰ সুমীমাংসা হ'ব বুলি আমি আশা কৰিছোঁ তেখেতৰ নেতৃত্বতে